বহুত কনফিউজন দেখা যায় মানুহৰ মাজত বহুত কনফিউজন দেখা যায় যেতিয়া অনলাইন এজন মানুহে নিজৰ বিজনেছটো প্ৰমোট কৰে তেতিয়া বহুত কমপ্লিকেটেড কৰি দিয়ে মানুহটো কথাবোৰ যেতিয়া কমপ্লিকেটেড কৰিব তেতিয়াহ'লে আপোনাৰ বস্তুটো আপোনাৰ টান হৈ যায় বহুত গতিকে যেনেকৈ অফলাইনত আমি চিম্পলকৈ ৰাখিব পাৰোঁ তেনেকৈ অনলাইনতো আমি কথাবোৰ চিম্পলকৈ যিমান ৰাখিব পাৰোঁ সিমানেই আমাৰ কাৰণে ভাল সিমানেই আমি ভালদৰে বস্তুটো বুজি পাওঁ যেনেকৈ অফলাইন এটা আপোনাৰ ষ্ট'ৰ আছে অফলাইন ষ্ট'ৰখন যেতিয়া বনায় তেতিয়াহ'লে আপুনি এটা বিল্ডিং বনায় সেনে অনলাইনত কি কৰে অনলাইন এটা ৱেবছাইটটোৱে আপোনাৰ ষ্ট'ৰ হৈ যায় যোনটো ৱেবছাইট বনাব সেইটো আপোনাৰ ষ্ট'ৰ নেক্সট হৈ গ'ল আপোনাৰ অনলাইনত আপোনাৰ যোনটো অফলাইন ষ্ট'ৰ আছে তাত আপোনাৰ মানুহ আহিব লাগিব তেতিয়া কাষ্টমাৰ আহিব লাগিব তেতিয়া আপোনাৰ চেল হ'ব সেইদৰে অনলাইনতো আপোনাৰ ৱেবছাইটত ট্ৰেফিক আহিব লাগিব গতিকে ট্ৰেফিক ইনক্ৰিজ কৰিব লাগিব আপুনি সেইদৰে অফলাইনত যেনেকৈ আমি মানুহ আহে তেনেকৈ অনলাইনত ট্ৰেফিক আহিব সেইদৰে আপোনাৰ অফলাইন বিজনেছত যেনেকৈ আপোনাৰ বস্তু এটা চেল কৰে এজন চেলছমেন থাকে চেলছমেন যেনেদৰে আপোনাক কনভিন্স কৰে সেইদৰে আপোনাৰ অনলাইনতো আপোনাৰ চেলছমেন যেনেকৈ চেলছমেন নাথাকে কিন্তু অনলাইনত কি থাকে অনলাইনত থাকে আপোনাৰ কপি আপোনাৰ যোনটো লিখিব ৱেবছাইটত যোনটো ভিডিঅ' থাকিব আপোনাৰ সেইটোৱে আপোনাক চেলছমেন হিচাপে কাম কৰিব হয় আপোনাৰ কপি ৰাইটিং আপোনাৰ যোনটো কপি ৰাইটিং স্কিল আছে আৰু যোনটো আপোনাৰ ভিডিঅ' স্ক্ৰিপ্টত যোনটো বনাইছে সেইটোৱে আপোনাক বস্তুটো চেল কৰিব নেক্সট হৈ গ'ল আপোনাৰ যোনটো ফানেল যোনটো থাকে মানে যোনটো আপুনি আপচেল কৰিব লাগিব বস্তুটো এবাৰ চেল কৰাৰ পিছত মানুহজনক আকৌ ৰিটাৰ্গেট কৰিব আপুনি আপচেল কৰিব সেইটো কাৰণে আমাৰ এটা ফানেল লাগিব এটা ভাল ফানেল হ'লেহে আপুনি এটা বিজনেছটো আপুনি ছাকচেছফুল কৰিব পাৰিব গতিকে এইকেইটা বস্তুৱেই হ'ল আপোনাৰ যিকোনো এটা বিজনেছ অনলাইন যেতিয়া প্ৰমোট কৰিব এইকেইটা বস্তুৰ ওপৰত ডিপেণ্ড আপুনি যদি চায় এইকেইটা বস্তুৰ ওপৰতে আপুনি নিজৰ বিজনেছটো এষ্টাব্লিছ কৰিব পাৰিব প্ৰথমটো হৈ গ'ল ৱেবছাইট নেক্সট হৈ গ'ল ট্ৰেফিক অহাৰ পিছত আপোনাৰ কপি ৰাইটিংটো হৈ গ'ল আৰু এটা ফানেল এইকেইটা স্কিল থাকিলে আপুনি যিকোনো এটা বিজনেছ আপুনি প্ৰমোট কৰি নিজৰ ৰেভিনিউটো ইনক্ৰিজ কৰিব পাৰিব প্ৰথম আপুনি স্কিলটো কি হ'ল প্ৰথমটো আপোনাৰ তিনিটা স্কিল আপোনাৰ ৱেবছাইটটো এটা স্কিল বুলি ক'ব নোৱাৰোঁ আপোনাৰ এটা আপুনি প্ৰথমতে ট্ৰেফিক পঠাব পাৰিব লাগিব আপুনি ৱেবছাইটত ট্ৰেফিক পঠোৱাটো আপুনি মোৰ যদি আপুনি বিচাৰে আপুনি মোৰ যোনটো প্লে'লিষ্ট আছে ফেচবুক এডৰ যোনটো প্লে'লিষ্ট আছে গুগল এডৰ প্লে'লিষ্ট আছে সেই প্লে'লিষ্টবোৰ চালে আপুনি নিজৰ বিজনেছত ইজিলি আপুনি ট্ৰেফিক পঠাব পাৰিব আৰু কনভাৰ্জনটো ভাল কৰিব পাৰিব গতিকে যিকোনো এটা ট্ৰেফিক চ'ৰ্চ আপুনি ভালদৰে মাষ্টাৰ কৰি লওক হয় এইটো ফেচবুক এড হ'ব পাৰে নহয় গুগল এড নহয় SEO হ'ব পাৰে নহয় আপুনি ইমেইল মাৰ্কেটিং যি ধৰণৰ ট্ৰেফিক চ'ৰ্চ আপুনি লয় ছ'চিয়েল মিডিয়াৰ দ্বাৰা হ'ব পাৰে আপুনি এটা চ'ৰ্চ আপুনি মাষ্টাৰ কৰি লওক নেক্সট হৈ গ'ল আপোনাৰ কপি ৰাইটিংটো এটা বহুত ডাঙৰ স্কিল হয় আপোনাৰ চেলছমেন আপোনাৰ যোনটো ৱেবছাইটৰ চেলছমেন হ'ল কপি ৰাইটিং আৰু আপোনাৰ ভিডিঅ' স্ক্ৰিপ্টটো গতিকে সেইটো আপোনাৰ জানিব লাগিব কেনেকৈ কপি লিখে কেনেকৈ কনভিন্স কৰে লিখি পেলাই আপুনি ৱেবছাইটত সেইটো আপুনি ভালকৈ জানিব লাগিব নেক্সটটো হৈ গ'ল এটা ফানেল এটা প্ৰপাৰ ফানেল হৈছে ষ্টেপ বাই ষ্টেপ প্ৰচেছ অৰ্থাৎ আপোনাৰ মানুহজনক প্ৰথমতে এৱাৰ কৰি পেলাই যোনজনে আপোনাৰ বিজনেছৰ কথা গমেই নাপায় তেওঁক এৱাৰ কৰি পেলাই তেওঁ কাষ্টমাৰ বনোৱাটো যোনটো প্ৰচেছ হয় সেইটোক ফানেল বুলি কয় গতিকে এটা প্ৰপাৰ ফানেল থাকিব লাগিব এইকেইটাই হৈ গ'ল আপোনাৰ যিকোনো এটা বিজনেছ প্ৰমোট কৰাৰ অনলাইন প্ৰমোট কৰাৰ স্কিল ট্ৰেফিক কপি ৰাইটিং আৰু প্ৰপাৰ ফানেল গতিকে আশা কৰোঁ আজি ভিডিঅ'টো ভাল পালে যদি আপুনি ভাল পালে লাইক কৰি দিব আৰু যদি আপুনি যদি হেল্পফুল হ'ল তেতিয়া বেলেগক শ্বেয়াৰো কৰি দিব আৰু যদি ডিজিটেল মাৰ্কেটিং চেলছ ফানেল আৰু যিকোনো এটা বিজনেছ কেনেকৈ অনলাইন গ্ৰ' কৰিব পাৰি সেই বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু মোৰ প্লে'লিষ্টত গৈ পেলাই মোৰ ফেচবুক এড গুগল এডৰ যোনটো কোৰ্চ আছে সেইটো ষ্টেপ বাই ষ্টেপ চাওক আৰু নিজৰ বিজনেছত এপ্লাই কৰক ধন্যবাদ মোৰ নাম ৰূপম শৰ্মা মই এজন ডিজিটেল মাৰ্কেটাৰ আৰু চেলছ ফানেল এক্সপাৰ্ট থেংক ইউ